নমস্কাৰ বন্ধুসকল, আপোনালোকক আমাৰ এই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিব ওলাইছোঁ অসমৰ 10খন উল্লেখযোগ্য স্থানসমূহ। প্ৰথমতে গুৱাহাটী, অসমৰ ৰাজধানী দিছপুৰ, উত্তৰ পূৰ্বাঞ্চলৰ এখন পবিত্ৰ তীৰ্থস্থান আৰু পৰ্যটক আকৰ্ষক কেন্দ্ৰ। ইয়াত কামাখ্যা মন্দিৰ, বশিষ্ঠাশ্ৰম, নৱগ্ৰহ আৰু উমানন্দ আদি তীৰ্থস্থান আছে। গুৱাহাটীৰ জালুকবাৰীত গুৱাহাটী বিশ্ববিদ্যালয় আৰু বৰচাৰত গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ আছে। ৰাজ্যখনৰ শিক্ষা আৰু ব্যৱসায় বাণিজ্যৰ প্ৰধান কেন্দ্ৰ। দুই নম্বৰতে আমিনগাঁও, কামৰূপ জিলাত অৱস্থিত। ইয়াৰ ওচৰে ব্ৰহ্মপুত্ৰৰ ওপৰত অসমৰ প্ৰথমখন বিখ্যাত দলং শৰাইঘাট। ইয়াত এটা বনস্পতি তেল উৎপাদন আৰু চিমেণ্ট কাৰখানা আছে। তিনি নম্বৰত শুৱালকুছি, কামৰূপ জিলাৰ শিল্প প্ৰধান ঠাই। ইয়াত পাট মুগাৰ কাপোৰ উৎপাদন কৰা হয়। ই অসমৰ ভিতৰত আটাইতকৈ বেছি লোক বাস কৰা গাঁও। চাৰি নম্বৰত হাজো, কামৰূপ জিলাত অৱস্থিত। ইয়াত হিন্দুসকলৰ তীৰ্থস্থান হয়গ্ৰীব মাধৱ আৰু কেদাৰেশ্বৰ মন্দিৰ আছে। আকৌ মুছলমানসকলৰ তীৰ্থ পোৱামক্কা গৰুড়াচলত আছে। হাজক অসমৰ হিন্দু মুছলমানসকলৰ মিলন ক্ষেত্ৰ বুলি কোৱা হয়। পাঁচ নম্বৰত ৰঙিয়া, কামৰূপ জিলাৰ মহকুমাৰ সদৰ। ইয়াত এটা ৰেল জংচন আছে, জিলাখনৰ ব্যৱসায় আৰু শিক্ষা কেন্দ্ৰ। ছয় নম্বৰত নলবাৰী, নলবাৰী জিলাৰ সদৰ। পুৰণি কালৰে পৰাই ই সংস্কৃত শিক্ষাৰ কেন্দ্ৰস্থল। এটা ৰেল ষ্টেচনৰ উপৰিও নাথকুচিত অসম পলিষ্টাৰ উদ্যোগ নামৰ এটা সূতাকল আছে। বাঁহৰ উৎপাদিত সামগ্ৰীৰ বাবে নলবাৰী খ্যাত। সাত নম্বৰ বৰপেটা, বৰপেটা জিলাৰ সদৰ। ইয়াত থকা সত্ৰ কীৰ্তনঘৰ আৰু দৌল উৎসৱৰ বাবে বিখ্যাত। বৰপেটাত অসমীয়া গহনা, কাঠৰি, কাঁহ পিতলৰ বাচন বৰ্তন, কাঠৰ সা সৰঞ্জাম আৰু হাতীদাঁত আদিৰ উৎকৃষ্ট বস্তু পোৱা যায়। আঠ নম্বৰত কোকৰাঝাৰ, কোকৰাঝাৰ জিলাৰ সদৰ। কাঠৰ ব্যৱসায়ৰ বাবে প্ৰসিদ্ধ। এৰি পালন আৰু এৰি কাপোৰ বোৱা কেন্দ্ৰ আছে। ই শিক্ষা আৰু বাণিজ্যৰ কেন্দ্ৰ। ন নম্বৰ বঙাইগাঁও, বঙাইগাঁও জিলাৰ সদৰ। ইয়াত এটা তেল শোধনাগাৰ আৰু এলুমিনিয়ামৰ বাচন বৰ্তন তৈয়াৰ কৰা ডাঙৰ কাৰখানা আছে। দহ নম্বৰ যোগীঘোপা, বঙাইগাঁও জিলাত অৱস্থিত। ইয়াত এটা কাগজ কল আৰু এটা জাহাজ ঘাট আছে। ইয়াত ব্ৰহ্মপুত্ৰৰ ওপৰৰ তৃতীয়খন দলং নৰনাৰায়ণ সেতুৱে দক্ষিণ পাৰৰ লগত জিলাখনক সংযোগ কৰিছে। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে। তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু আমাৰ এই চেনেলৰ এনেকুৱা ভিডিঅ'বোৰ প্ৰথমতে চাবৰ বাবে কাষতে থকা ঘণ্টিটো এবাৰ বজাই দিব। ধন্যবাদ।